যিসকলে মোৰ ভিডিঅ'টো চাই আছে তেওঁলোকক ধন্যবাদ, আৰু যিসকল নতুন তেওঁলোকে ছাবস্ক্ৰাইব কৰি ল'ব আছাম ষ্টাডি পইণ্টক, তেন্তে বলক আজিৰ ভিডিঅ'টোত আমি আগবাঢ়ো। মই জনাব খোজোঁ এক্সেল কেয়াৰ হস্পিটেল গুৱাহাটীত নতুনকৈ পদ মুকলি হৈছে। এক্সেল কেয়াৰ হস্পিটেল গুৱাহাটীত নতুনকৈ পদ মুকলি হৈছে আৰু এই পদৰ বাবে এপ্লাই কৰাৰ অন্তিমটো তাৰিখ হ'ল মে'ৰ 31 তাৰিখ। মে'ৰ 31 তাৰিখ অন্তিমটো তাৰিখ এপ্লাই কৰাৰ, আৰু এই পদ হ'ল ষ্টাফ নাৰ্ছৰ, আৰু টোটেল পদ আছে 10টা, আৰু এই পদৰ দৰমহা 16,000-26,000, আৰু বয়সৰ সময়সীমা ইয়াত দিয়া নাই, আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন কেৱল BSc নাৰ্ছিং কৰা হ'ব লাগিব আপুনি, নাইবা GNM নাইবা MSc নাৰ্ছিং কৰা হ'লে হ'ল আপুনি এপ্লাই কৰিব পাৰিব। আৰু এক্সপেৰিয়েঞ্চ আপোনাৰ যদি নাই তেন্তে কথা নাই, আপুনি এপ্লাই কৰিব পাৰিব, আৰু এক্সপেৰিয়েঞ্চ থাকিলেও আপুনি এপ্লাই কৰিব পাৰিব। তাৰপিছত চাওঁ বোলক কেনেকৈ এপ্লাই কৰিব। আপুনি এপ্লাই কৰিবলৈ হ'লে আপোনাৰ ৰেজুমিখন আৰু আপুনি নাৰ্ছিং কোৰ্ছ কৰা চাৰ্টিফিকেটখন HR ডিপাৰ্টমেণ্ট এক্সেল কেয়াৰ হস্পিটেল বৰাগাঁও এই এড্ৰেছটোলৈ পঠাব লাগিব, নাইবা আপুনি এই ডকুমেণ্টছবোৰ healthcare.guwahati.gmail.com এই এড্ৰেছটোলৈ পঠিয়াব পাৰে। আপুনি ইচ্ছা কৰিলে ডিছক্ৰিপশ্যন বক্সটো চাব পাৰে, তাতো মই লিখি দিছোঁ, আপুনি তাতো পঢ়ি ল'ব পাৰে। আজিৰ ভিডিঅ'টোত এইখিনিয়ে, আকৌ আহিম নতুন ভিডিঅ' লৈ, তেতিয়ালৈ ভালে থাকক, ধন্যবাদ।